হয়। পোহৰৰ উৎসৱ দীপাৱলীৰ বাবে শিৱসাগৰটো ৰাইজ সাজু হৈছে। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ মুক্তিনাথ চাৰিআলিত আৰু ইয়াত মাটিৰ চাকি যি আছে সেই তালৈ আহিছে বিভিন্ন প্ৰান্তৰ পৰা গ্ৰাহক। মই দেখুৱাইছোঁ যিহেতু মাটিৰ চাকি পোহৰে উজ্বলাব, কোনোৱে ইলেক্ট্ৰনিক যি লাইট আছে সেই লাইটেৰে উজ্বলাব ঘৰৰ চৌহদ ব্যৱসায় প্ৰতিষ্ঠান। মই বৰ্তমান মাটিৰ চাকি পৰিৱেশ যি আছে দেখুৱাব বিচাৰিছোঁ। ইয়াত জানিব বিচাৰিম দাদা ক'ৰ পৰা আহিছে? এই ওচৰ এছ টি চি ছাৰ। কি কেনেকৈ বা পৰিৱেশ কেনেকুৱা? ঠিকে আছে, ঠিকে আছে। কিমান লৈছে চাকি আপুনি? এশ যিসকল ব্যৱসায়ী আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম। দাদা এইফালে চাব, কেনেকুৱা এবাৰ ব্যৱসায়, কেনেকুৱা মাটিৰ চাকি? ব্যৱসায়টো ইমান ভাল নহয়। আগৰ বিগত বৰ্ষসমূহৰ তুলনাত কেনেকুৱা? বিগত বৰ্ষৰ তুলনাত অলপ বেয়া চলি আছে। ঋণ মানুহে দিব নিবিচাৰে, আমি দাম দি আনিছোঁ বস্তুখিনি আৰু বনাওঁতে মেলোতো কষ্ট হয় আৰু ইয়াত বহিবলৈও অলপ অসুবিধা হয়, মানুহৰ বহুত কথা আহে। এতিয়া এখন চাকি আমি এইটো সৰুটো আপুনি ডেৰ টকা বিকোঁ, ডাঙৰটো চাৰি টকা, পাঁচ টকা, তিনি টকা হয়। আচলতে যিহেতু এই ইলেক্ট্ৰনিক মাধ্যমৰ পৰিভৰ যথেষ্ট বৃদ্ধি পাইছে সেয়ে হয়তো মাটিৰ চাকিৰ চাহিদা ক্ৰমান্বয়ে হ্ৰাস পাবলৈ ধৰিছে। মই আন এখন আন এগৰাকী গ্ৰাহক আছে তেওঁৰ পৰা জানিব বিচাৰিম। খুৰা ক'ৰ পৰা আহিছে? মই ফুকন নগৰ। কি ধৰণে এবাৰ প্ৰস্তুতি চলাইছে? প্ৰস্তুতি মানে মাটিৰ চাকি ল'বলৈ লৈছোঁ আৰু জানো মিঠাতেল ল'ব লাগিব আৰু। কিমানখন লৈছে? মই দুই ডজনৰ কথা কৈছোঁ, দুই ডজন। দুই ডজন হৈছে। এইধৰণে শিৱসাগৰত মাটিৰ চাকি বিচাৰি আহিছে কিন্তু পূৰ্বৰ তুলনাত হ্ৰাস কিছু হ্ৰাস পাইছে বুলিও সদৰি কৰিছে। মই আৰু এগৰাকী ইয়াত বজাৰলৈ অহা গ্ৰাহকক পৰা ভাষ্য ল'ম। বাইদেউ দীপাৱলী প্ৰস্তুতি কেনে? দীপাৱলী প্ৰস্তুতি কেনেকুৱা হ'ব? চলিছে আৰু, চলিছে। চাকি পুতি চাকি ল'বলৈ আহিছোঁ, এতিয়া ল'ম আকৌ। এই ধৰণে মই পুনৰ সেই পৰিৱেশ দেখুৱাইছোঁ শিৱসাগৰ মুক্তিনাথ চাৰিআলি। মই এখন আন এখন বিপণীলৈ যাম য'ত বিভিন্ন আলোকসজ্জাৰ সামগ্ৰী আছে সেইখনৰ পৰাও জানিবলৈ চেষ্টা কৰিম। যিহেতু দীপাৱলী বুলি ক'লে কেৱল আজিকালি মাটি চাকিয়ে নহয় অন্যান্য বহু সামগ্ৰী আহিছে কিন্তু তাৰ মাজতে এবাৰ শিৱসাগৰটো চীনা সামগ্ৰী বৰ্জন কৰা বুলি সদৰি কৰিছে বিভিন্ন ইয়াত যিসকল গ্ৰাহক আছে। মই তেওঁলোকৰ পৰা ভাষ্য ল'ম। দাদা কেনেকুৱা চলিছে ব্যৱসায়, কি কি উপলব্ধ আপোনাৰ ইয়াত? ইয়াত দেৱালী সকলো আইটেম আছে, ডেকোৰেটৰ আইটেম যি লাগে, ৰংগোলীৰ পৰা আদি লৈ ফেঞ্চি চাকি আছে, আপোনাৰ চালনী আছে, তাৰপৰা ওম চুবলা মালা আছে। গ্ৰাহকৰ হয় মোটামুটি ঠিকে আছে আৰু গ্ৰাহকে বিচাৰি আহিছে। নাই আমাৰ প্ৰদূষণ, প্ৰদূষণৰ একো বস্তু নাই, তেনেকুৱা ধৰক চাকি আছে আৰু ৰংগোলী ঘৰতে ডিজাইন কৰে আৰু মূৰ্তি আছে, তেনেকুৱা আৰু বস্তু ঠিকে আছে, মোটামুটি ঠিকে আছে। ঠিকে আছে, মই ইয়াত দেখুৱাইছোঁ সুন্দৰ সুন্দৰ ইয়াত ৰংগোলী বনাবৰ কাৰণেও বিভিন্ন ইয়াত সুন্দৰ সুন্দৰ সামগ্ৰী ইয়াত ভৰি পৰিছে, কেইবামুখীয়া চাকি আছে। মই আৰু একাংশ লোক আছে যিসকলৰ পৰা মই জানিব বিচাৰিম। বাইদেউ বজাৰ কৰিছে, দীপাৱলী প্ৰস্তুতি কেনে চলিছে? ঠিকে চলিছে, ঠিকে চলিছে, ঠিকে চলিছে। কেনেকুৱা চলিছে প্ৰস্তুতি? ভালেই চলিছে। চাকি বন্তি জ্বলোৱা? অঁ আমি লৈ আছোঁ আৰু লাহে লাহে জ্বলাম। শুভেচ্ছা থাকিলে। হয়, এইধৰণে শিৱসাগৰত চহৰটো দীপাৱলীৰ প্ৰস্তুতি চলাইছে ৰাইজে আৰু মাটিৰ চাকিৰ পৰা আৰম্ভ কৰি অন্যান্য ইলেক্ট্ৰনিক সামগ্ৰীলৈকে ক্ৰয় কৰিবলৈ ঢাপলি মেলি আহিছে শিৱসাগৰৰ চহৰলৈ।